মানে এইটো দুর্ভাগ্যজনক, এইটো তেখেতে আজি আমি কার্বিংলং অটোনমাস কাউন্সিলৰ পৰা আমি ঘোষণা কৰিছো তেখেতৰ বিল বুলি আমি ঘোষণা কৰিছো, কাৰণ তেখেতে আমাৰ বনৰ সুৰক্ষা কৰিব কাৰণে যিবিলাক গছ ইয়াত চোৰাং চিকাৰী বেছি হৈ গৈছে সেইবিলাকৰ তেওঁৰ সুৰক্ষা দিব কাৰণে তেওঁ নিজৰ প্ৰাণ দিবলগীয়া হৈছে। আৰু ট্ৰাকত যিটো তিনিটা ট্ৰাক গছ কাটা ট্ৰাক লুট কৰি আহিছে সেই লুটত তেওঁতে বাধা দিয়া হৈছে, সেই বাধা দিয়া তেখেতে মানুহবিলাকৰ গোটেইখিনি এৰেষ্ট কৰি লৈ অনাৰ পিছত আৰু ট্ৰাকবিলাকৰ সব পাংচাৰ হৈছে, তেখেতে গোটেই অনাৰ পিছত সেই কাঠবিলাকত ফৰেষ্ট বিট অফিচলৈকে লৈ অনা তেখেতে চেষ্টা কৰিছে। তেতিয়া অনা সময় তেখেতক যিবিলাকৰ চোৰাং চিকাৰী গছ চুৰ কৰা মানুহবিলাকক তেখেতক হত্যা কৰাইছে। সেইকাৰণে আমি অসম চৰকাৰ আৰু মেঘালয় চৰকাৰৰ লগতো আলোচনা কৰিছোঁ যে কঠোৰ শাস্তি দিব লাগিব, চি বি আই ইনকোৱাৰি দিব লাগিব, যোনে সেইবিলাকৰ কাম কৰিছে তেখেতসকলক আইনমতে শাস্তি পাব লাগিব আৰু শাস্তি দিব লাগিব আৰু চি বি আই ইনকোৱাৰি কৰিব লাগে বুলি আমি দাবী কৰিছোঁ। আৰু এনেধৰণৰ ঘটনা যাতে নহয় কাৰ্বি আংলঙত আৰু ৱেষ্ট কাৰ্বি আংলং আমি সেইবিলাক হ'ব নিদিওঁ। যিমান পাৰোঁ আমি গছ চুৰ কৰা যিবিলাক চোৰাং চিকাৰী তেখেতসকলক আমি প্ৰটেকশ্যন দিবৰ কাৰণে ফৰেষ্ট ডিপাৰ্টমেণ্ট সদায় আছে আৰু এনেধৰণৰ ঘটনা কৰিবৰ কাৰণে আমি আৰু যদি কোনোবা ঘটনা কৰে তেনে সেই ঘটনা কৰিব আমি নিদিওঁ আৰু আইনৰ ব্যৱস্থা যি শাস্তি দিব লাগে দিব লাগে সেইটো পাব লাগে বুলি আমি দাবী কৰিছোঁ। কাৰ্বি আংলঙত সকলো জাতি জনগোষ্ঠীত আমি শান্তি আছোঁ, ইয়াৰ স্থায়ী শান্তি হৈছে। কাৰ্বি আংলঙত যিমানখিনি উগ্ৰপন্থী আছে ছয়টা উগ্ৰপন্থী স্থায়ী শান্তি আহিছে, কেন্দ্ৰ চৰকাৰ ৰাজ্য চৰকাৰৰ লগত চুক্তি কৰা হৈছে, চুক্তি স্বাক্ষৰ কৰা হৈছে, হোৱাৰ লগে লগে কাৰ্বি আংলঙত এটা শান্তি হৈছে। এজন দুজন ৱেষ্ট কাৰ্বি আংলঙৰ পৰাও মেঘালয়ৰ পৰা আহে, ইষ্ট কাৰ্বি আংলঙৰ পৰা নাগালেণ্ডৰ পৰা আহে, সেই নাগালেণ্ড পৰা অহা আৰু মেঘালয়ৰ পৰা অহা সেইবিলাকৰ চোৰাং চিকাৰী যিবিলাকৰ কাঠ চুৰ কৰা তেওঁলোকৰ কাৰণে আমি প্ৰটেকশ্যন কৰিবৰ কাৰণে সদায় আছোঁ। আৰু আমি কাৰ্বি আংলং অটোনমাস কাউন্সিলৰ পৰা আমি বিদ্যা সিং লেখথে তেখেতক পৰিয়ালক একালীন সাহায্য 5 লাখ টকা দিয়া হৈছে আৰু অসম চৰকাৰৰ পৰা 5 লাখ টকা দিয়া হৈছে আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা 4 লাখ টকা দিব বুলি আমাৰ মন্ত্ৰী যোগেন মোহন ডাঙৰীয়া তেখেতে ঘোষণা কৰা হৈছে। আৰু লগতে তেখেতৰ পৰিয়ালক আমি সংস্থাপন দিবৰ কাৰণে কাৰ্বি আংলং অটোনমাস কাউন্সিলৰ পৰা আমি সেইটো সিদ্ধান্ত ল'ম, যাতে আৰু অসম চৰকাৰৰ পৰা ঘোষণা কৰা হৈছে যে তেখেতৰ পৰিয়াল যিটো চাকৰি দৰমহা 23,000 টকা পাইছে বুলি কৈছে সেই 23,000 টকালৈকে ৰিটায়াৰমেণ্ট নোহোৱালৈকে পাই থাকিব। আৰু তেখেতৰ আমি ফৰেষ্টৰ বিল হিচাপে মই ঘোষণা কৰিছোঁ, কেবিনেট আমি ডিচিশ্যন ল'ম, ইচি ৰিজলিউশ্যন লৈ তেখেতক প্ৰতিমূৰ্তি মুক্ৰ তাতে বহোৱা হ'ব, বিদ্যা সিং লেখথে নামতে নামাকৰণ কৰা হ'ব, তেখেতৰ বিট অফিচটো বিদ্যা সিং লেখথে বিট ফৰেষ্ট বিট অফিচ বুলি আমি ঘোষণা কৰিম আৰু লগে লগে তেখেতৰ নামতে আমি প্ৰতিমূৰ্তিটো তাত উদ্বোধন কৰিম।